আপুনি ChatGPT প্ৰম্পট লিখে কিন্তু ৰেসপন্সটো কেতিয়াবা বেছি robotic যেন লাগে কেতিয়াবা একেবাৰে টেক্সট বুকৰ দৰে লাগে আকৌ কেতিয়াবা আপুনি যেটো বিচাৰিছে ChatGPT তাৰ পৰিৱৰ্তে আন কিবা এটা লিখি দিয়ে তেন্তে আজি মই আপোনালোকক দেখুৱাম 5টা মেজিকেল প্ৰম্পট শৰ্টকাটস যিবোৰ আপুনি প্ৰম্পটৰ আৰম্ভণিতে বা ইনষ্ট্ৰাকচন হিচাপে ব্যৱহাৰ কৰি ChatGPTৰ আউটপুট বা ৰিজাল্ট যথেষ্ট উন্নত কৰিব পাৰিব আৰু আটাইতকৈ মজাৰ কথাটো কি জানেনে এইবোৰ কোনো প্ৰগ্ৰামিং কোড নহয় আপুনি একো কোডিং নজনাকৈ কেইটামান বিশেষ প্ৰম্পট ইনষ্ট্ৰাকচন বা প্ৰম্পট প্যাটাৰ্ন লিখিলেই আপুনি ChatGPTৰ পৰা ভবাতকৈ বহুগুণে উন্নত আউটপুট লাভ কৰিবলৈ সক্ষম হ'ব আৰু আজি মই ল্যাপটপ স্ক্ৰিন শেয়াৰ কৰি প্ৰতিটো কোড স্টেপ বাই স্টেপ লাইভ টেষ্ট কৰি আপোনালোকৰ সন্মুখত দাঙি ধৰিম আপোনালোকে যদি ভিডিওটো চাই ভাল পায় আপোনালোকে কমেন্ট কৰিবলৈ নাপাহৰিব আমি এতিয়া ল্যাপটপৰ স্ক্ৰিনত আপোনালোকক ChatGPTৰ এই যে কোড আছে সিক্ৰেট কোডসমূহ এটা এটাকৈ আমি 5টা আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম প্ৰথম কোডটো আপুনি দেখিছে আপুনি /human ধৰি লওক আপুনি ChatGPT ক'লে যে write a Facebook post about AI ChatGPT হয়তো এটা ভাল পোষ্ট লিখি দিব আপোনাক কিন্তু কেতিয়াবা হেতু পঢ়িলে আপোনাৰ মনত এনেকুৱা এটা ভাব হ'ব পাৰে যে এইটো মানুহে লিখানি নেকি সাগে মানে AI ত লিখা বুলি কিবা এটা গম পায় মানে কিবা এটা মিসিং হৈ থকা যেন মানুহে আজিকালি বুজি পোৱা হৈছে এতিয়া আমি প্ৰম্পটটো অলপ যদি হলনি কৰি চাও তেতিয়া হলে চাব আপুনি লিখিলে /human write a Facebook post about AI make it sound like a real person talking naturally avoid robotic and generic AI language অৰ্থাৎ এইটোৱে ChatGPTক এটা ডাইৰেকশন দিয়ে যে মোক তুমি টেক্সট বুকৰ দৰে নিলিখিবা মানুহে কথা পতাৰ দৰে লিখিবা কন্টেন্ট ক্ৰিয়েটৰ সকলৰ বাবে এইটো এটা বিশেষ ইউজফুল কোড হ'ব পাৰে বা ৰিল স্ক্ৰিপ্ট ফেসবুক পোষ্ট ইউটিউব ইন্ট্ৰোডাকশন লিখাৰ সময়ত যেতিয়া আপোনাক হুকৰ প্ৰয়োজন হয় বা ষ্টৰী টেলিংৰ ক্ষেত্ৰত বা পাৰ্সোনেল ব্ৰেন্ডিং আপুনি সকলোতে এই হুক বা এই সিক্ৰেট কোডটো আপুনি ট্ৰাই কৰি চাব পাৰে এতিয়া আমি আহিছো 2 নম্বৰ কোডৰ মাজলৈ ইয়াত আপুনি /eli5 এটো যদি আপুনি আপোনাৰ প্ৰম্পটৰ আগত লিখে তেতিয়া হলে ইয়াৰ যেটো মেজিক আপুনি নিজে ফিল কৰিব আপোনাক প্ৰ্যাকটিক্যালি ল্যাপটপৰ স্ক্ৰিনলৈ লৈ গৈ এয়া দেখাব বিচাৰিছো একচুয়ালি eli5 মানে হৈছে explain like I am 5 অৰ্থাৎ মোক 5 বছৰীয়া শিশু এটাক বুজোৱাৰ দৰে সহজ ভাষাত এই বিষয়টো বুজাই দিয়া ধৰি লওক আপুনি লিখিলে /eli5 explain mutual fund and power of compound interest ChatGPT আপোনাক খুব জটিল ফাইনান্সিয়েল ডেফিনিশন দিয়াৰ পৰিৱৰ্তে সহজ ভাষা আৰু উদাহৰণ ব্যৱহাৰ কৰি কনসেপ্টটো মিউচুৱেল ফাণ্ডৰ যি কনসেপ্ট হেয়া আপোনাক বুজাত সহায় কৰিব আৰু এইখিনিতে আমি আমাৰ যি সকল ভিউৱাৰ্সে কন্টেন্ট ক্ৰিয়েট কৰে বা তেওঁলোকে বিভিন্ন সময়ত ChatGPTৰ পৰা কিবা কিবি লিখে সো তেওঁলোকৰ কাৰণে আমি এটা সিক্ৰেট এটা টিপস এটা দিব বিচাৰিছো এই যে ChatGPTৰ পৰা যেটো আপুনি উত্তৰ লাভ কৰিলে এই মাত্ৰ যেটো আমি কোড ব্যৱহাৰ কৰিলো তাৰ পিছত যদি আপুনি লিখে যে নাও টাৰ্ন দিস ইনটু এ 60 or 70 সেকেন্ড আসামিজ ভাইৰেল ৰিল স্ক্ৰিপ্ট মানে মই ক'ব বিচাৰিছো যে প্ৰথমে আপুনি যিকোনো এটা বিষয় বা আইডিয়াৰ কনসেপ্টটো ভালকৈ বুজি লওক তাৰ পিছত আপুনি কন্টেন্টটো বনাওক তেতিয়া আপোনাৰ কন্টেন্ট অধিক ইনফৰ্মেটিভ হ'ব আৰু অধিক এংগেজিং হ'ব সো মানে প্ৰসেসটো হল লাৰ্ন আপুনি শিকক প্ৰথমে তাৰ পিছত আপুনি সিম্পলিফাই কৰক তাৰ পিছত আপুনি ইয়াক ক্ৰিয়েট কৰক সো এতিয়া আমি ChatGPTৰ সিক্ৰেট কোড নাম্বাৰ 3 যেটো কোৱা হয় ডেভিলছ এডভোকেট এইটো ব্যক্তিগতভাৱে মোৰ অত্যন্ত ফেভাৰিট শৰ্টকাট হয় ডেভিলছ এডভোকেট ধৰি লওক আপোনাৰ ওচৰত এটা ভিডিও আইডিয়া আছে যে আপুনি এটা ভিডিও বনাব AI এ মানুহৰ চাকৰি কাঢ়ি নিব নেকি এই বিষয়টোৰ ওপৰত ভিডিও বনাব বিচাৰিছে সাধাৰণতে আমাৰ মনলৈ যেতিয়া কিবা ভিডিও বা কিবা কন্টেন্ট আইডিয়া আহে তেতিয়া ChatGPTক আমি সুধো যে ইজ দিস এ গুড ভিডিও আইডিয়া ChatGPT হয়তো আপোনাক ক'ব যে ইয়েস ইট ইজ এ ইন্টারেস্টিং টপিক এনেকে ক'ব কিন্তু আমি যদি কও এক এজ এ ডেভিলছ এডভোকেট তাৰ পিছত চ্যালেঞ্জ দিস আইডিয়া তাৰ পিছত আপুনি লিখিব যে চ্যালেঞ্জ দিস আইডিয়া টেল মি হোৱাই ভিউৱাৰ্স মে ডিসএগ্ৰি what objections they may have and what could be misleading এতিয়া ChatGPT আপোনাক আইডিয়াটো আপোনাৰ যি আইডিয়া সেই আইডিয়াটো সমালোচনা কৰিবলৈ বা এটাক কৰিবলৈ আৰম্ভ কৰিব ডেভিলছ এডভোকেট নামৰ এই প্ৰম্পট কোডটো কিয় পাৱাৰফুল জানেনে কাৰণ এই কন্টেন্ট বনোৱাৰ আগতে আপুনি নিজৰ আইডিয়াৰ যি উইকনেস বা দুৰ্বলতা হেয়া বিচাৰি উলিয়াব পাৰে তাৰ পিছত আৰু এটা প্ৰম্পট আপুনি তলত দিব পাৰে যে নাও ৰিবিল্ড দা আইডিয়া
ইউজিং ইউৰ ক্ৰিটিচিজম ইয়াৰ ফলত আপুনি জানিব পাৰিব যে আইডিয়াটো আপুনি প্ৰথমতে দিলে তাৰপিছত আপুনি ক্ৰিটিচিজমটো আনিলে তাৰপিছত আপুনি ইম্প্ৰুভ আইডিয়াটো উলিয়াই লৈ তাৰ পৰা এটা ভাইৰেল আইডিয়া বা স্ক্ৰিপ্ট এটা আপুনি প্ৰিপেয়াৰ কৰিব পাৰে সো এইটো কন্টেন্ট ক্ৰিয়েটৰ সকলৰ কাৰণে অত্যন্ত ইউজফুল এটা প্ৰম্পট হ'ব পাৰে হয় আমি এতিয়া ভিডিঅ'টোৰ 4 নম্বৰ কোডটো আপোনালোকৰ সৈতে আলোচনা কৰিবলৈ ওলাইছো যাক আমি হসাকৈ ক'বলৈ গ'লে এই কোডটো অকমান পৃথক হয় আগৰ কেইটাতকৈ কিছু পৃথক হয় আমি ChatGPTক একেলগে দুটা ৰোল দিম ৰোল 1 হৈছে সিনিয়ৰ ইউটিউব কন্টেন্ট ষ্ট্ৰেটেজিষ্ট আৰু 2 নম্বৰ ৰোলটো হৈছে an ordinary viewer who knows nothing about this topic এতিয়া লিখক যে analyze my video idea from both perspective তাৰ পিছত আপোনাক ষ্ট্ৰেটেজিজ যেটো ৰোল আছে তেও হুক কেনেকুৱা হ'ব চাব ৰিটেনশন কেনেকুৱা হ'ব চাব কিউৰিয়সিটি আছে নে নাই হেয়া চাব ভ্যালু আছে নে নাই হেয়া চাব কিন্তু যেটো ভিউৱাৰ্ছৰ যেটো দৃষ্টিভংগীৰে চাবলৈ কৈছে সেই ৰোলটোৱে চাব যে এই ভিডিওটো বৰ লাগিব নেকি বাৰু বা ভিডিওটোৱে মানুহৰ মনত মানুহক কিবা ভ্যালু দিবনে নাই বা মানুহে এই ভিডিওটো শেয়াৰ কৰিবনে নাই হেয়া আপোনাক জনাই দিব এইটো এটা অসাধাৰণ ট্ৰিক বুলি ক'ব লাগিব এটো এটা ইউনিক ট্ৰিক হয় ChatGPTৰ কাৰণ এক্সপাৰ্ট সকলে জানে যে কন্টেন্ট কেনেকৈ বনাব লাগে কিন্তু অডিয়েন্সে জানে যেতিয়া আপুনি অকমান আগতে কৈছিলে যে ষ্ট্ৰেটেজিজ বুলি কৈছিলে আপুনি ৰোল দিছিলে সো এক্সপাৰ্ট জনে জানে কন্টেন্ট কেনেকৈ বনাব লাগে কিন্তু এজন ভিউৱাৰ্ছে জানে কন্টেন্টটো মোৰ বাবে কি হ'ব মই কি লাভ পাম গতিকে কন্টেন্টৰ দৃষ্টিভংগীৰেও আপুনি আগতীয়াকৈ ChatGPTৰ পৰা আইডিয়া ল'ব পাৰে সো দুটা পাৰ্সপেক্টিভ কম্বাইন কৰি আপুনি আপোনাৰ ইউটিউবৰ কাৰণে বা আপোনাৰ ফেসবুক বা আপোনাৰ ইনষ্টাগ্ৰামৰ কাৰণে এটা ষ্ট্ৰং এটা ভাইৰেল এটা হাইলি এংগেজিং কন্টেন্ট আপুনি ক্ৰিয়েট কৰিব পাৰে আমি এই ভিডিওৰ কোড নাম্বাৰ 5 অৰ্থাৎ 5 নম্বৰ কোডটোৰ বিষয়ে এতিয়া জানিম এই যেটো কোড আমি আপোনাৰ সৈতে আলোচনা কৰিম এয়া বিশেষকৈ ৰিলস আৰু ইউটিউব ক্ৰিয়েটৰ সকলৰ বাবে অত্যন্ত উপযোগী হয় সো আমি ChatGPT কেৱল কেতিয়াবা কও যে ৰাইট এ ভাইৰেল স্ক্ৰিপ্ট তেনেকৈ কও হয়নে কিন্তু তাৰ পৰিৱৰ্তে যদি আপুনি স্ক্ৰিপ্টৰ ষ্ট্ৰাকচাৰটো আগতেই আপুনি AI দি দিয়ে বা ChatGPT বা Gemini দি দিয়ে তেতিয়া ইয়াৰ পৰা কেনেকৈ বেটাৰ আইডিয়া মানে বেটাৰ আউটপুট আপুনি পাব পাৰে হেয়া আমি স্ক্ৰিনত আপোনালোকক দেখাই দিম হুকত আপুনি লিখিব পাৰে যে আমি লিখিছো ইয়াত যে প্ৰথম কেইটামান সেকেন্ডত এটেনশন ক্যাপচাৰ কৰিব ভ্যালু ভিউৱাৰ্ছক সঁচাকৈ ইউজফুল ইনফৰমেশন দিব কিউৰিয়সিটি এটা কোৱেশ্চন বা ওপেন লুপ ৰাখিব যাতে ভিউৱাৰ্ছে আগলৈ ভিডিওটো চাই থাকে আৰু শেষত পে অফটো এটা ষ্ট্ৰেটেজি না হয় যেটো প্ৰমিস কৰিছিলো ভিডিওটোৰ আৰম্ভণিতে যেটো ভ্যালু দিম বুলি আমি প্ৰমিস কৰিছিলো সেই প্ৰমিসটো ফুলফিল কৰাটোকে পে অফ বুলি কোৱা হয় আৰু সেইটোৰ এনসাৰটো যেটো আমি প্ৰমিস কৰিছিলো তাৰ এনসাৰটো বা ইনসাইটটো দিয়াটোকে আমি পে অফ বুলি কওঁ ভিডিওটোৰ শেষত আপুনি হেতু দিবলৈ চেষ্টা কৰিব তেনেকৈ আপুনি ChatGPTক লিখিব লাগিব আমি লিখি আছো স্ক্ৰিনত আপুনি দেখিছে আপুনি এতিয়া স্ক্ৰিনত লিখক যে আপুনি ChatGPTক লিখক যে write a 60 second Assamese reel script use this structure hook next আপুনি value next curiosity next payoff make the hook surprising use simple conversational Assamese language give practical example avoid generic AI language এতিয়া ChatGPT টপিক টু দিয়ক ধৰি লওক why do we procrastinate অৰ্থাৎ আমি কিয় এলাহ অনুভৱ কৰো আমি ৰাতিপুৱা 5টা বজাত শুই উঠিম বুলি ভাবিও কিয় উঠিব নোৱাৰো হেতুকে procrastinate বুলি কোৱা হয় কাম পেলাই থোৱাটো সো এই বিষয়টোৰ ওপৰত যদি আপুনি কন্টেন্ট বনাব বিচাৰে তেতিয়াহলে আপুনি এই বিষয়টো আপুনি ChatGPTক দি দিয়ক প্ৰথমতে ওপৰখিনি লিখি লওক তাৰ পিছত কন্টেন্টটো আপুনি দিয়ক টপিকটো দিয়ক এতিয়া আপুনি দেখিব ChatGPTয়ে কেৱল ইনফৰমেশন নিদিয়ে এই ইনফৰমেশনটো কন্টেন্ট ষ্ট্ৰাকচাৰৰ ভিতৰত অৰ্গানাইজ কৰিবলৈ চেষ্টা কৰিব চাব এতিয়া গোটেইখিনি আমি 5টা আপোনাক কোড কলো এতিয়া আসল ম্যাজিকটো ইয়াতকৈ বহুত বেছি শক্তিশালী হ'বলৈ গৈ আছে আপুনি চাব যে এই শৰ্টকাটবোৰ একেলগে আপুনি কম্বাইন কৰি ব্যৱহাৰ কৰিব পাৰে চাব যেনেকৈ আপুনি দেখিছে স্ক্ৰিনত /human/ELI5 act as a devil's advocate then use hook value curiosity payoff আপুনি তাৰ পিছত টপিকটো লিখি দিছে যে আৰ্টিফিশিয়াল ইন্টেলিজেন্স আপোনাৰ অডিয়েন্স কোন হ'ব আসামিজ বিগিনাৰ্স ফৰ AI আপুনি লিখিছে আৰু ইয়াৰ আপুনি ডিউৰেশনটো লিখি দিয়ক 60 সেকেন্ড অৰ 70 সেকেন্ডস আপুনি বিচৰা ধৰণে লিখি দিব পাৰে তো এতিয়া আপুনি ChatGPTক কৈছে যে সহজকৈ বুজোৱা মানুহৰ দৰে লিখা নিজৰ আইডিয়াৰ উইকনেস বিচৰা আৰু শেষত এংগেজিং কন্টেন্ট ষ্ট্ৰাকচাৰত ইয়াক এটা ৰেডিমেড স্ক্ৰিপ্টৰ আকাৰত মোক ইয়াক আগবঢ়োৱা এইটোৱে
প্ৰম্পট ইঞ্জিনিয়াৰিঙৰ আসল মজা আপুনি প্ৰম্পটৰ সৈতে আপুনি প্ৰম্পটটো যিমানেই শক্তিশালী কৰিব আপুনি সিমানেই আউটপুটটো শক্তিশালী পাব আৰু আপোনাৰ কণ্টেণ্ট হাইলি এংগেজিং হ'ব সো আমি একদম শেষত ভিডিঅ'টোৰ শেষত আমি পাঁচটা যি প্ৰম্পট শৰ্টকাট শিকিলোঁ এয়া আকৌ এবাৰ মনত পেলাবলৈ চেষ্টা কৰিম নাম্বাৰ 1ত আমি আলোচনা কৰিলোঁ /human আমি এইটো কিয় ব্যৱহাৰ কৰিম নেচাৰেল আৰু কনভাৰচেচনেল কণ্টেণ্ট ৰাইটিঙৰ বাবে ইয়াক আপুনি ব্যৱহাৰ কৰিব পাৰে নাম্বাৰ 2 /ELI5 কমপ্লেক্স টপিক এটা সহজ ভাষাত আপুনি প্ৰস্তুত কৰিবৰ কাৰণে এই কোডটো আপুনি ব্যৱহাৰ কৰক নাম্বাৰ 3 ডেভিলছ এডভোকেট নিজৰ আইডিয়াৰ উইকনেছ বিচাৰিবলৈ আপুনি এই কোডটো ব্যৱহাৰ কৰিব পাৰে নাম্বাৰ 4 হৈছে এক্সপাৰ্ট প্লাছ অডিয়েন্স অৰ্থাৎ আপুনি দুটা পাৰ্সপেক্টিভৰ পৰা কণ্টেণ্ট এনালাইজ কৰিবৰ ক্ষেত্ৰত আপুনি এই প্ৰম্পটটো এই কোডটো আপুনি ব্যৱহাৰ কৰি চাব পাৰে আৰু একেবাৰে শেষত যে নাম্বাৰ 5 হৈছে হুক নেক্সট ভেলু নেক্সট কিউৰিয়চিটি নেক্সট পে অফ অৰ্থাৎ এংগেজিং স্ক্ৰিপ্ট ষ্ট্ৰাকচাৰ কৰিবলৈ হ'লে এই গোটেইকেইটা আপুনি কোড যদি মনত ৰাখে তেতিয়াহ'লে আপুনি এটা ষ্ট্ৰং আউটপুট নিশ্চয় লাভ কৰিব আৰু এটা কথা মনত ৰাখিব যে গুড প্ৰম্পট মানে কেৱল দীঘল প্ৰম্পট নহয় গুড প্ৰম্পট মানে হৈছে ক্লিয়াৰ ইনষ্ট্ৰাকশ্যন প্লাছ কনটেক্সট প্লাছ অডিয়েন্স প্লাছ ডিজায়াৰ্ড আউটপুট আপুনি যদি এআইক ভালদৰে ইনষ্ট্ৰাকশ্যন দিব জানে এআইয়ে আপোনাৰ বেষ্ট কণ্টেণ্ট ৰাইটিং পাৰ্টনাৰ হৈ পৰিব পাৰে আৰু আপোনাৰ বাবে এনেকুৱা AI সিক্ৰেটস ChatGPT ট্ৰিক্স প্ৰম্পট ইঞ্জিনিয়াৰিং বা নতুন AI টুলস সহজ অসমীয়া ভাষাত আমি এতিয়াৰে পৰা আপোনাৰ সন্মুখলৈ ৰেগুলাৰলি লৈ আহি থাকিম গতিকে চেনেলটো আমাৰ এতিয়াই সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু ভিডিঅ'টো যদি ইউজফুল যেন লাগিছে তেতিয়াহ'লে আপুনি আপোনাৰ বন্ধুবৰ্গৰ মাজত ভিডিঅ'টো শ্বেয়াৰ কৰিব আমি আপোনালোকক অনুৰোধ জনাইছোঁ আৰু ভিডিঅ'টো লাইক কৰিব আপোনাৰ সেই বন্ধুজনৰ সৈতে বিশেষকৈ এই ভিডিঅ'টো শ্বেয়াৰ কৰক যিয়ে প্ৰতিদিনে ChatGPT ব্যৱহাৰ কৰে কিন্তু এতিয়াও তেওঁ প্ৰম্পটটো লিখে যে ৰাইট এ আৰ্টিকল ফৰ মি ৰাইট সামথিং গুড ফৰ মি এনেকৈ যিসকলে এতিয়াও প্ৰম্পট দি আছে তেওঁলোকক আপুনি এই ভিডিঅ'টো নিশ্চয়কৈ শ্বেয়াৰ কৰক তেওঁলোকে ইয়াৰ পৰা নিশ্চয় কিবা এটা শিকিবলৈ পাব আৰু এই ধৰণৰ যদি আপোনালোকে সিক্ৰেট AI প্ৰম্পট জানিব বিচাৰে তেন্তে আপোনালোকে কমেণ্টত লিখক প্ৰম্পট আমি আপোনালোকৰ বাবে পৰৱৰ্তী ভিডিঅ'ত 10টা এনেকুৱা পাৱাৰফুল প্ৰম্পট আনিম যিয়ে প্ৰতিজন কণ্টেণ্ট ক্ৰিয়েটৰক প্ৰয়োজন হয় আৰু যিয়ে প্ৰতিজন কণ্টেণ্ট ক্ৰিয়েটৰৰ যি ৰাইটিঙৰ স্কিল সেয়া বহুগুণে আপ স্কিল কৰিব সো আজিলৈ এৰিছোঁ ধন্যবাদ জয় আই অসম